অহান্ত জৰ্জৰ মণিপুৰত লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণৰ দিনাই পুনৰ অঘটন মণিপুৰত দুটাকৈ গুলীচালনাৰ ঘটনা সংঘটিত হোৱাৰ খবৰ পোহৰলৈ আহিছে পুৱাৰে পৰা মণিপুৰৰ দুটা লোকসভা সমষ্টিত ভোটদান প্ৰক্ৰিয়া শান্তিপূৰ্ণভাৱে চলি আছিল যদিও দুপৰীয়া ভাগত ইম্ফলৰ খংমান জিলাত দুৰ্বৃত্তই হঠাতে গুলীয়াগুলি আৰম্ভ কৰি জনতাৰ মাজত আতংকময় পৰিৱেশৰ সৃষ্টি কৰে ইম্ফলৰ খংমান জিলাৰ এটা ভোটকেন্দ্ৰত এই গুলীয়াগুলিৰ ঘটনা সংঘটিত হোৱাৰ লগতে ভোটকেন্দ্ৰটো লণ্ডভণ্ড কৰে অস্ত্ৰধাৰী দুৰ্বৃত্তৰ দলটোৱে ইফালে মণিপুৰৰ মৈৰাং বিধানসভা খণ্ডৰ থামান পোকপিৰ এটা ভোটকেন্দ্ৰৰ সমীপতো দুৰ্বৃত্তৰ এটা দলে কেইবাৰাউণ্ড গুলীচালনা কৰিছিল অৱশ্যে এই গুলীচালনাত কোনো লোক হতাহত হোৱা নাই এই গুলীচালনাৰ ফলত ভোট দিবলৈ শাৰী পাতি থকা ভোটাৰসকলৰ মাজত আতংকৰ সৃষ্টি হয় আৰু সেই স্থান ত্যাগ কৰে বৰ্তমান এই দুয়োটা অঞ্চলতে সেনাবাহিনীৰ জোৱান মোতায়েন কৰা হৈছে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশিত খবৰ অনুসৰি দুয়োটা ভোটকেন্দ্ৰতে কটকটীয়া নিৰাপত্তাৰ মাজেৰে পুনৰ ভোটদান প্ৰক্ৰিয়া আৰম্ভ কৰাৰ বাবে প্ৰশাসনে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে আমি পুনৰ জনাইছো এই খবৰ যে অশান্ত জৰ্জৰ মণিপুৰত লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণৰ দিনাই পুনৰ অঘটন সংঘটিত হৈছে মণিপুৰত দুটাকৈ গুলীচালনাৰ ঘটনা সংঘটিত হোৱাৰ খবৰ পোহৰলৈ আহিছে আৰু পুৱাৰে পৰা মণিপুৰৰ দুটা লোকসভা সমষ্টিত ভোটদান প্ৰক্ৰিয়া শান্তিপূৰ্ণভাৱে চলি আছিল কিন্তু দুপৰীয়া ভাগত ইম্ফলৰ খংমান জিলাত দুৰ্বৃত্তই হঠাতে গুলীয়াগুলী আৰম্ভ কৰি জনতাৰ মাজত আতংকময় পৰিস্থিতিৰ সৃষ্টি কৰে ইম্ফলৰ খংমান জিলাৰ এটা ভোটকেন্দ্ৰত এই গুলীয়াগুলীৰ ঘটনা সংঘটিত হোৱাৰ লগতে ভোটকেন্দ্ৰটো লণ্ডভণ্ড কৰে অস্ত্ৰধাৰী দুৰ্বৃত্তৰ দলটোৱে ইফালে মণিপুৰৰ মৈৰাং বিধানসভা খণ্ডৰ থামান পোকপিৰ এটা ভোটকেন্দ্ৰৰ সমীপতো দুৰ্বৃত্তৰ এটা দলে কেইবাৰাউণ্ড গুলীচালনা কৰিছিল অৱশ্যে কোনো লোক এই গুলীয়াগুলীত হতাহত হোৱা নাই এই গুলীচালনাৰ ফলত ভোট দিবলৈ শাৰী পাতি থকা ভোটাৰসকলৰ মাজত আতংকৰ সৃষ্টি হয় আৰু সেই স্থান ত্যাগ কৰে ভোটাৰসকলে বৰ্তমান এই দুয়োটা অঞ্চলতে সেনাবাহিনীৰ জোৱান মোতায়েন কৰা হৈছে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশিত খবৰ অনুসৰি দুয়োটা ভোটকেন্দ্ৰতে কটকটীয়া নিৰাপত্তাৰ মাজেৰে পুনৰ ভোটদান প্ৰক্ৰিয়া আৰম্ভ কৰাৰ বাবে প্ৰশাসনে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে